সত্যৰঞ্জন বৰাৰ শেহতীয়া গ্ৰন্থত ইছলাম আৰু কোৰআনৰ ওপৰত লিখা কথাবোৰে ইছলাম ধৰ্মৰ ওপৰত আঘাত হানিছে। এই গ্ৰন্থখনক লৈ জাঙুৰ খাই উঠিল মংগলদৈৰ একাংশ ইছলাম ধৰ্মী সংগঠন। গ্ৰন্থখনৰ লিখক সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে মংগলদৈ থানাত তিনি সংগঠনৰ নেতাই দাখিল কৰিলে গোচৰ। দৰঙৰ উপায়ুক্তক স্মাৰক পত্ৰ প্ৰদান কৰে মুছলিম পাৰ্চনেল ল বৰ্ড অব ইণ্ডিয়া, জামাত ৰাজা ই মুস্তাফা আৰু ৰাজা ফাউণ্ডেশ্যন নামৰ মুছলিম সংগঠনকেইটাই। আৰ এছ এছ নেতা সত্যৰঞ্জন বৰাক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ আহ্বান সংগঠনকেইটাৰ, অন্যথা চুকে কোণে আন্দোলন কৰাৰ হুংকাৰ দিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, এনিলাইভ টুডে। তিনি নৱেম্বৰত আৰ এছ এছৰ এজন সদস্য বুলি পৰিচয় দিয়ে ভণ্ড নেতা সত্যৰঞ্জন বৰা, তেখেতে এটা কিতাপ লিখিছে কোৰাণ আৰু ইছলামৰ কলংকিত কথাবোৰ। গতিকে আজি আমি ইয়াতে তিনিটা সংগঠন একলগত হৈছোঁ, সদৌ অসম মুছলিম পাৰ্চনেল ল বোৰ্ড, জামাত ৰাজা এ মুস্তফা, ৰাজা ফাউণ্ডেশ্যন, আমি একলগত হৈ সেই ভণ্ড নেতাৰ ওপৰত মঙলদৈ সদৰ থানাত আমি ইজাহাৰ দাখিল কৰিছোঁ। তাৰপিছত আমি ডি চিৰ ছাৰৰ ওচৰত আহিছোঁ, আমি এতিয়া ডি চি ছাৰক স্মাৰক পত্ৰ দিন। তাৰপিছতে আমি তিনিটা সংগঠনে তথা অসমৰ ৰাইজে আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে অতি সোনকালে আপুনি এই সত্যৰঞ্জন বৰুৱাক গ্ৰেপ্তাৰ কৰিব লাগে, গ্ৰেপ্তাৰ কৰি জেলা হাজতলৈ পঠাব লাগে, অন্যথা যদি গ্ৰেপ্তাৰ নকৰে তেনেহ'লে অসমৰ জনগণ তথা অসমৰ সংগঠনবিলাক ইয়াতকৈ ভয়ংকৰ আন্দোলন আমি কৰিম, ৰোড জাম কৰিম, অসমৰ কোনাই কোনাই বজাৰে বজাৰে আমি প্ৰতিবাদ কৰিম। গতিকে চৰকাৰৰ ওচৰত আমাৰ বিনম্ৰভাৱে অনুৰোধ, অতি সোনকালে তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে আৰু ইছলাম ধৰ্মৰ ওপৰত তেওঁ আঘাত হানিছে, ইছলাম ধৰ্মৰ সকলো মুছলমানৰ ওপৰত তেওঁ অশান্তিৰ সৃষ্টি, এটা বাতাৱৰণ সৃষ্টি কৰিছে। গতিকে চৰকাৰক